নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকেল মাজলৈ মই প্ৰশান্ত বৰাই শিক্ষা বিভাগৰ যথেষ্ট কেইটামান গুৰুত্বপূৰ্ণ কথা ক'বলৈ ওলাইছোঁ আপোনালোকক বিশেষকৈ খবৰ দিব ওলাইছোঁ আজিৰ পৰা যি বিধানসভা অনুষ্ঠিত হৈছে সেইটো নিশ্চয় গম পায় আজিৰ পৰা বিধানসভা অনুষ্ঠিত হৈ আজি প্ৰথম দিনাই যথেষ্ট হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে বিধানসভাত নিশ্চয় গম পাইছে আপোনালোকে আৰু আজিৰ যিখন বিধানসভা সেই বিধানসভা অনুষ্ঠিত প্ৰায় তিনিদিন চলিব এই বিধানসভা আৰু ক'ব বিচাৰিছোঁ যে এই বিধানসভাখনত কেইবাখনো দহখন নতুন বিধেয়ক আহিব কিন্তু কৈ ল'ব বিচাৰিছোঁ যে আমাৰ শিক্ষা বিভাগৰ যিসমূহ বিষয়বস্তু আছে সেই শিক্ষা বিভাগৰ বিষয়বস্তুবিলাকৰ ক্ষেত্ৰত ক'ব বিচাৰিছোঁ যে শিক্ষা বিভাগৰ যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণৰ সন্দৰ্ভত যথেষ্ট বিধানসভাত গুৰুত্বপূৰ্ণ এক স্থান লাভ কৰিব আমি বিশেষ সূত্ৰ যিটো গম পাইছোঁ লগতে যিসমূহ টেটৰ নিযুক্তিৰ কথা আছে সেই টেটৰ নিযুক্তিৰ ক্ষেত্ৰতো যথেষ্ট গুৰুত্বপূৰ্ণভাৱে সেয়া এক সুকীয়া স্থান লাভ কৰিব সেয়েহে যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে বা যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে তেওঁলোকৰ কাৰণে যথেষ্ট সুখ হ'ব আৰু কৈ ল'ব বিচাৰিছোঁ যে ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰ্মৰত বহুতো শিক্ষকেই এইবাৰ দুহেজাৰ ঊনৈছ বৰ্ষৰ যি টেট অনুষ্ঠিত হৈছিলে সেই টেটত উত্তীৰ্ণ হৈছে বহুতো এইটো আমি এক নিজেই গম পাওঁ বহুতো টেট উত্তীৰ্ণ হৈছে আৰু তেনেধৰণেও তেওঁলোকৰ কাৰণে সুখবৰ আহিব আৰু ইতিমধ্যে গম পাইছে টেটৰ যিখন ছেকেণ্ড লিষ্টখন ছেকেণ্ডেৰী বিদ্যালয়ৰ কাৰণে হায়াৰ যিখন গ্ৰেজুৱেট পোষ্টৰ কাৰণে ইতিমধ্যে ওলাইছে আৰু তাৰ পৰৱৰ্তী সময়ত ডি ডাবুল ই লিষ্টসমূহো ওলাব তাৰপাছত যিসমূহ এছ এছ এল লিষ্ট আছে সেই এছ এছ এল লিষ্টো ওলাব যথেষ্ট সংখ্যক কিন্তু কৈ ল'ব বিচাৰিছোঁ যে এইবাৰ কিন্তু এই বিধানসভাখনেই বৰ্তমান চলি থকা চৰকাৰৰ শেষখন বিধানসভা অধিৱেশন হ'ব আৰু এই অধিৱেশনতে তিনিদিনীয়া শীতকালীন অধিৱেশনতে শিক্ষা বিভাগৰ বহুকেইটা বিষয় ইয়াত সন্নিৱিষ্ট হ'ব আৰু কালিলৈ তেনেধৰণে বিধানসভা চলিব এই বিধানসভাটো যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বিশেষকৈ মই কৈছোঁ যে ভেঞ্চা শিক্ষানুষ্ঠানসমূহৰ টিচিং যিসমূহ পোষ্ট আছে সেই টিচিং পোষ্টসমূহক লৈ যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হোৱাৰ বিশেষকৈ এক স্থান পাব মানে বিশেষ স্থান পাব ভেঞ্চা শিক্ষানুষ্ঠানৰ শিক্ষকসকলৰ পথ প্ৰাদেশীকৰণক লৈ কাৰণ পূৰ্বৱৰ্তী সময়ত কিন্তু বিছ হেজাৰ প্ৰায় বিছ হাজাৰ বুলি কৈছোঁ বিছ হেজাৰতকৈ অকণ বেছি আছিলে প্ৰায় বিছ বুলি কৈছোঁ প্ৰায় বিছ হেজাৰ পদ প্ৰাদেশীকৰণৰ আওতাত সেয়া বাজেট ধৰিছিলে আৰু বহুতো ভেঞ্চা শিক্ষানুষ্ঠান প্ৰাদেশিকৰণ কৰিম বুলি সেয়া আওতাত ধৰিছিলে কিন্তু সেয়া কাৰ্যক্ৰমত হৈ নুঠিলগৈ এতিয়া শিক্ষামন্ত্ৰীগৰাকীয়ে যেনেধৰণে কৈছে বা পৰৱৰ্তী সময়ত কালি দিনটো আৰু পৰহি দিনটো এই দুটা দিনেই আটাইতকৈ ম'ষ্ট প্ৰবেবলি শিক্ষা বিভাগৰ এই বিধেয়কৰ লগতে শিক্ষা বিভাগৰ এই পদ প্ৰাদেশীকৰণৰ সন্দৰ্ভত যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে স্থান পাব আৰু বহুতে কুৱেশ্যন কৰি আছিলে যে ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহৰ ক্ষেত্ৰত চৰকাৰে কেতিয়াকৈ লিষ্ট প্ৰকাশ কৰিব বহুতে কৈছে যে বিছ তাৰিখৰ আগত প্ৰকাশ কৰিব নকৰি খুব সম্ভৱতঃ জানুৱাৰী মাহৰ বিছ তাৰিখে সেই লিষ্ট প্ৰকাশ পাব পুনৰবাৰ কৈছিল যে জানুৱাৰী মাহৰ দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহৰ বিছ তাৰিখে লিষ্টসমূহ প্ৰকাশ পাব যিসমূহ ভেঞ্চাৰ সেইকাৰণে ছেকেণ্ড লিষ্টটোৰ কথা ক'ব বিচাৰিম ফাৰ্ষ্ট লিষ্টটো ইতিমধ্যে প্ৰকাশ পাইছে ছেকেণ্ড লিষ্টত প্ৰকাশ পাব আৰু ছেকেণ্ড লিষ্টত যথেষ্ট সংখ্যক কিন্তু নতুন বিদ্যালয় অন্তৰ্ভুক্তি হৈছে অৰ্থাৎ ফাৰ্ষ্ট লিষ্টত নোসোমোৱা নতুন বিদ্যালয় বহুতে এইটো কনফিউজন হৈ যাব নহ'লে নতুন বিদ্যালয় বুলি ক'লে ফাৰ্ষ্ট লিষ্টত যিসমূহ বিদ্যালয় সোমাইছিল তাৰ উপৰিও অত্যধিক বিদ্যালয় অত্যাধিক বুলি কৈছোঁ মানে বহুতো বিদ্যালয় অন্তৰ্ভুক্তি হৈছে ছেকেণ্ড লিষ্টত আৰু নতুনকৈ বহুতো পোষ্ট তাত ক্ৰিয়েচন হৈছে আৰু কিন্তু ড্ৰপপোষ্টৰ সমস্যাটো আছে ড্ৰপোষ্টৰ যথেষ্ট সমস্যা আছে সেয়া কথা মই ক'ব নিবিচাৰোঁ দ্ৰপপোষ্টৰ সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিব বা বাকীবিলাকো চৰকাৰে গ্ৰহণ কৰিব কিন্তু আমি যিসমূহ তথ্য পাওঁ বা আমি যেনেধৰণে খবৰ পাওঁ সেই খবৰসমূহে আপোনালোকক জনাই যাব বিচাৰিছোঁ যিসমূহ কলেজৰ ক্ষেত্ৰত আছে কলেজৰ সংখ্যাও পূৰ্বৱৰ্তী সময়ত সাতাইছখন আছিলে ভাল খবৰ আছে কলেজৰ ক্ষেত্ৰত কলেজৰ সংখ্যা এতিয়া বৃদ্ধি পাব সাতাইছখনৰ পৰা বৃদ্ধি পাব আৰু হাইস্কুলৰ কথাটো কৈছোৱেই মই পূৰ্বৱৰ্তী সময়ত পঁচপন্নখন নতুনকৈ ক্ৰিয়েট কৰা হৈছে যোগ কৰা হৈছে সেই পঁচপন্নখনেই নহয় আৰু পৰৱৰ্তী সময়ত তেনেধৰণে নতুন বিদ্যালয় এখন দুখনকৈ গৈ আছে সেইসমূহো তেনেধৰণে ডাইৰেক্টৰলৈ যাব বা তেনেধৰণে ফাইনেন্সলৈ গৈ থাকিব লাহে লাহে এছ আই ইলে যাব তেনেধৰণে গৈ থাকিব আৰু তাৰ কাৰণে সেই ক্ষণৰ কাৰণে আমি অকণমান ৱেইট কৰিব লাগিব অৰ্থাৎ এই দুই তিনিদিনৰ ভিতৰতে আপোনালোকে ভাল লেটেষ্ট খবৰটো পাই যাব অৰ্থাৎ শিক্ষা বিভাগৰ যি কথা আছে যে ভেঞ্চা শিক্ষানুষ্ঠানসমূহ প্ৰাদেশীকৰণৰ ক্ষেত্ৰত যি কথা আছে সেইসমূহ আগবাঢ়িব অসম চৰকাৰ কালিলৈ আৰু পৰহিলৈ দিনটোত অসম চৰকাৰে ঊনত্ৰিছ তাৰিখ আৰু ত্ৰিছ তাৰিখ এই তাৰিখ দুটাত অসম চৰকাৰে কেনেধৰণে আগবাঢ়ে সেইটো এটা উল্লেখযোগ্য ভূমিকা হিচাপে থাকিব লগতে বিৰোধীয়ে যথেষ্ট ইয়াত ভেঞ্চা শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ সন্দৰ্ভত যথেষ্ট প্ৰশ্ন উত্থাপন কৰাৰ সম্ভাৱনা আছে বিশেষকৈ এ আই ডি এফৰ বিধায়ক আমিনুল ইছলাম ডাঙৰীয়াই কি বক্তব্য ৰাখে সেয়াও এক বিশেষভাৱে চৰ্চিত হ'ব কাৰণ তেখেতে পূৰ্বৱৰ্তী সময়ত বহুবাৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ কাৰণে মাত মাতি আহিছে সেইটো আমি ধ্ৰুৱসত্য আমি দেখিছোঁ আমি গম পাইছোঁ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণৰ সন্দৰ্ভত তেখেতে খুব সম্ভৱতঃ অত্যধিক মাত মতা ব্যক্তিজন বিধানসভাত তেখেতেই আমিনুল ইছলাম ডাঙৰীয়া আৰু তেখেতেও অহা দুদিনত অৰ্থাৎ শিক্ষা বিভাগৰ যেতিয়া বাজেট হ'ব সেই বাজেটত কি পদক্ষেপ গ্ৰহণ কৰে সেয়াও এক যথেষ্ট লক্ষণীয় বিষয় হৈ উঠিব আৰু শিক্ষামন্ত্ৰীগৰাকীয়ে কেনেধৰণৰ সেয়া উত্তৰ দিয়ে বা কি উত্থাপন কৰে বা কেনেধৰণৰ আশ্বাস দিয়ে বা কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে কেৱল আশ্বাসী কথা নহয় তে সেয়াও কাৰ্যকৰী হ'ব লাগিব কাৰ্যকৰী কেনেধৰণে হয় যে শিক্ষামন্ত্ৰীগৰাকীয়ে পূৰ্বৱৰ্তী সময়ত এক জানুৱাৰীৰ পৰা যিটো কৈছে সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট এক জানুৱাৰীৰ পৰা কাৰ্যকৰী হ'বই এক জানুৱাৰী দুহেজাৰ একৈছ চনৰ পৰা কিন্তু এতিয়ালৈকে ছেকেণ্ড লিষ্ট যে প্ৰকাশ পোৱা কৰা নাই সেইটো বহুতে অনিশ্চয়তাত আছে ছেকেণ্ড লিষ্ট মই কৈছোঁ বিছ জানুৱাৰীৰ ভিতৰত সেই ছেকেণ্ড লিষ্ট প্ৰকাশ পাব মই পুনৰবাৰ কৈছোঁ বিছ জানুৱাৰী দুহেজাৰ একৈছ বৰ্ষৰ তাৰ ভিতৰত প্ৰকাশ পাই তেওঁলোকক নিযুক্তিৰ কাৰণেও কাম যা যোগাৰ কৰিব লাগিবই আৰু কৰিবও সেয়া কিন্তু এই দুদিনত আমি ৰৈ দিব লাগিব কিন্তু মই ক'লে বিচাৰিছোঁ যে এপ্ৰিলত এপ্ৰিলৰ চাৰি তাৰিখ আৰু এঘাৰ তাৰিখে যদি অসমত ইলেকশ্যনৰ কাৰণে চৰকাৰ মানে ইলেকশ্যন কমিশ্যনৰ মানে যি নিৰ্বাচন আয়োগ নিৰ্বাচন আয়োগ যদি আগবাঢ়ে তেনেহ'লে খুব সোনকালেই ফেব্ৰুৱাৰী মাহৰ অকিক কয় জানুৱাৰী মাহৰ শেষৰ ভাগলৈ অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতহে অধিসূচনা জাৰি হ'ব খুব সময়তে জানুৱাৰী মাহৰ শেষৰ ভাগলৈ হ'ব পাৰে বা ফেব্ৰুৱাৰী মাহৰ প্ৰথম ভাগত তাতে অধিসূচনা জাৰি হ'ব অধিসূচনা জাৰি কৰিলে কিন্তু অসম চৰকাৰে একো কাম কৰিব নোৱাৰিব তাৰ আগতেই অসম চৰকাৰে এই কামসমূহ সমাধান কৰিব বিচাৰিছে আৰু ভেঞ্চা সেইখনতো যথেষ্ট সমস্যা আছে নিশ্চয় গম পায় সকলো সমস্যা তাৰ পৰৱৰ্তী সময়ত নন টিচিং পোষ্টসমূহৰ ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়াও এক উল্লেখনীয় বিষয় হৈ উঠিব আৰু যিসমূহ সংস্কৃত টুল আৰু মাদ্ৰাছা সেই সন্দৰ্ভতো এখন নতুন বিধেয়ক অহাৰ সম্ভাৱনা খুব প্ৰকট হৈ উঠিছে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ জনালোঁ সকলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই থ'বলৈ নাপাহৰিব ধন্যবাদ